হে রাম রাম হরি নাম লবলৈ ভকতে পাবলৈ নাই, কীর্তন পঢ়িবলৈ ভকতৰ সময় নাই, ভকত আছে বিচাৰিলে ভকতি নাই, ভকত আছে বিচাৰিলে হৃদয়তে পায়, হৃদয়তে পায় হে রাম রাম, হরি নাম লবলৈ ভকতে পাবলৈ নাই, কীর্তন পঢ়িবলৈ ভকতৰ বিচাৰিলে ভকতি নাই, ভকত আছে বিচাৰিলে ভকতি নাই, নাম আছে বিচাৰিলে হৃদয়তে পায়, হৃদয়তে পায়, নাম আছে বিচাৰিলে হৃদয়তে পায়, হৃদয়তে পায়। মোৰ নাম ৰঞ্জিত গগৈ, গাঁওখনৰ নাম হ'ল ভানীপথাৰ গাঁও। মই একেবাৰে সৰুৰ পৰাই খেতিৰ লগত জড়িত হৈ আছোঁ। মই চব খেতিয়ে কৰোঁ, বাম খেতি, আদা কৰোঁ, পুলি কৰোঁ, ওলকবি কৰোঁ, এই ফুল কৰোঁ, মাধুৰি কৰোঁ। কিমান বিঘা মাটি কৰিছে? 5 বিঘা। লাও আছে, জাতিলাও, জৈৱিক, জৈৱিক মানে অকল মই গোবৰে দিওঁ আৰু। অঁ, বান্দৰ মানে এইটো চাই লওক, এইটো আপোনাৰ মানে গোটেই বান্দৰ কালি খাই গ'লহি, জাতিলাও সেইফালে দলিয়ালে, তাৰপিছত আকৌ আপোনাৰ মানে এতিয়া মই উপায় নাই, এতিয়া ৰখি পেলাই এতিয়া আহিয়ে থাকে বান্দৰ, ঝুম ঝুম আহে, এতিয়া সেই টোকাৰি লৈ লৈ পেলাই নাম আকৌ গাওঁ, এনেই ৰখীয়া হৈ থাকোঁ, তাৰপিছত আকৌ এনেই কি কৰিম, নাম 2-4 গাওঁ, টোকাৰিখনো বজাই থাকোঁ, একেবাৰে উপায় নাই আৰু। বজাৰলৈ গ'লে পইচা কেইটকা পাওঁ, গেহানি বা এদিন বজাৰ বেয়া হ'লে সেনেকৈও তেল নিম খৰচাটো নাইকিয়া হৈ যায়, ধৰক কিবা এটা পাওঁ আৰু, মুঠতে এনেকৈ চলি কৰি খাই আছোঁ আৰু যেনে তেনে। চৰকাৰে যে কৃষকসকলক পইচা দিয়ে 2000-2000, এইটো 2 বাৰ পাইছিলোঁ, তাৰপিছত আকৌ একেবাৰে বন্ধই হৈ থাকিলে দেখোন। বান্দৰে গোটেই ওলকবি খাইছে, আকৌ বহিয়া ফুলকবি খালে, জাতিলাও খালে, কালি আহি অনিষ্ট কৰিলে, খেদিলোঁ, তাৰপিছত আকৌ বান্দৰ ৰখীয়াটো মই হৈ আছোঁ আৰু, এতিয়া টোকাৰি বজাই বজাই এনেই গধূলিলৈকে।